আকাশবাণী গুৱাহাটীৰ এফ এম মহাবাহু উপন্যাস পাঠ এই অনুষ্ঠানত নবীন বৰুৱা ৰচিত কটন কলেজ উপন্যাসখনিৰ ধাৰাবাহিক পাঠ প্ৰচাৰ কৰি থকা হৈছে। পাঠ আগবঢ়াইছে ৰাহুল গৌতম শৰ্মাই। প্ৰযোজনা ইন্দ্ৰজিৎ দাসৰ। কটন কলেজ। দেওবাৰে সন্ধিয়া সদায় মালৈ চিঠি লিখোঁ। আজি আৰু লিখিবলৈ মন নগ'ল। তাৰোপৰি লিখিমনো কি, পিকনিকত গৈ দিনটো ফূৰ্তি কৰিলোঁ বুলিয়েই লিখিব লাগিব। মায়ে মোৰ চিঠিৰ পৰা আজি পিকনিকলৈ যাম বুলি জানি লিখিছিল, মাজে সময়ে এনেবোৰ ফূৰ্তি আনন্দ সকলোৱে কৰিব লাগে। এই বয়সতে এনেবোৰ কৰি নল'লে পিছৰ জীৱনলৈ দেখোন একোকে নেপাবি। কিন্তু মায়েতো নাজানে এই মাত্ৰ এটা দিন ফূৰ্তিৰ কাৰণে মই 15,000 টকা খৰচ কৰি পেলালোঁ। এই মাহৰ মেছ ডিউজ 72 টকা, 60 টকাৰ লগত 12টা টকা পিকনিকৰ কাৰণে। এইটো কম্পালচৰী, যাওঁ বা নাযাওঁ দিবই লাগিব। যদি মেছ কমিটিয়ে কম্পালচৰী কৰি নিদিয়ে, মোৰ দৰেই বহুতে 12 টকা দিবলৈ সমৰ্থবান নহয়, ফলত বহু অজুহাত দেখুৱাই বহুতেই নোযোৱাকৈ থাকিব। সেইটো মেছ কমিটিয়ে জানে, কিন্তু সবল প্ৰতিবাদ ইয়াৰ বিপক্ষে কোনেও নকৰে। কোনে আগতেই মোৰ পইচা নাই বুলি ক'বহি? আমাৰ নিচিনা সমাজখনৰ কাৰণে সমস্যা মাত্ৰ এইটোৱেই, আমাৰ দৰিদ্ৰতাক আমি মুখ খুলি ক'ব নোৱাৰোঁ। ছাত্ৰৰ দ্বাৰা নিৰ্বাচিত মেছ কমিটিখনৰ সিদ্ধান্তৰ বিপক্ষে যদি থিয় হওঁ, সি পলিটিক্স কৰা হ'ব ছুপাৰৰ ভাষাত। আৰু যদি খোলাখুলিকৈ কৈ দিওঁ সঁচাকৈ মোৰ পইচা নাই, গাখীৰ বেচা পইচা, চুৱেটাৰ গুঠি, তাঁত বৈ পোৱা মাৰ পইচাকেইটাৰে পঢ়িবলৈ আহিছোঁ, এইবোৰ আমোদ প্ৰমোদ কৰাৰ মই যোগ্য নহওঁ, তেতিয়া মোৰ কথা কোনেও নুশুনে। বৰং সেই মুহূৰ্তৰ পৰা মই মাথো কোনো কাষ নচপা এটা বগা কাউৰীহে হ'ম। আৰু যদি এতিয়া মই 12 লগত আৰু 3 মুঠ 15 টকা খৰচ কৰি পিকনিক খাই আহিলোঁ বুলি জনাই দিওঁ, মায়ে বাৰু মোক কি বুলি ভাবিব? মায়ে হয়তো ভাবিব পাৰে তেওঁলোকৰ দুখ মই অকণো নুবুজো, কষ্ট কৰি পঠোৱা পইচাকেইটাৰে ধনীৰ ঘৰৰ ল'ৰাৰ দৰে বেহিচাবী ধৰণে খৰচ কৰি উৰুৱাইছোঁ। মাৰ এই যুক্তি খণ্ডন কৰিবলৈ মই হয়তো তেতিয়া একো যুক্তি বিচাৰি নাপাম। মই জানো মায়ে এইবুলি কোনোদিনে নকয়, কিন্তু মাৰ অন্তৰে ইয়াক যেন সহজভাৱে ল'ব পাৰিব। মই এইবোৰ কথাৰ একো উত্তৰ বিচাৰি নাপালোঁ। মোৰ সন্মুখত মন্দিৰা, আকাশী, ৰমেন আৰু কাৰোৰে স্মৃতি নাই। দিনটোৰ আনন্দ ধেমালিবোৰ মোৰ কাৰণে এটা বিৰাট প্ৰহসন যেন লাগিছে। মোৰ সন্মুখত ভাহি উঠিছে মাৰ কৰুণ মুখখন। প্ৰত্যেকটো মুহূৰ্ততে মোৰ কাৰণে চিন্তা কৰা মাৰ কৰুণ মুখখনে মোৰ দিনটোৰ সকলো কথা পাহৰাই পেলাইছে। শৰীৰৰ ভাগৰতকৈ মনৰ ভাগৰটোৱে মোক আৰু বেছি দুৰ্বল কৰি পেলালে। বিছনাত পৰি লাহেকৈ মই বেড ছুইচটো অফ কৰি দিলোঁ। ৰমেনহঁতে ভাত খাবলৈ লগ ধৰোঁতে মোৰ আৰু উঠিবলৈ মন নগ'ল। বৰ ভাগৰ লাগিছে, আজি নাখাওঁ এইবুলি কৈ মাথো শুই থাকিলোঁ। ৰমেনে দি যোৱা ৰচিদখন মই আকৌ মেলি চালোঁ। তাৰ ওপৰত লিখি দিয়া ৰঙা আখৰকেইটা চাই মই জপাই থলোঁ। বন্ধু বান্ধৱ যিয়ে য'তে শুনিলে খবৰ কৰিবলৈ একোবাৰ আহিল। লাহে লাহে ল'ৰাবোৰ অহা বন্ধ হ'ল। ৰুমমেটকেইটা যদিও শোৱা নাই, বিছনাখনত এতিয়াও পৰি আছে। সিহঁতৰ নিস্তব্ধ মুখকেইখন দেখি এনে লাগিছে যেন গোটেইকেইটা কথা ক'ব নজনা বোবা। মোৰ ৰুমমেট
মোৰ বন্ধু বান্ধৱৰ অন্তৰত এটা অপ্ৰীতিকৰ অপ্ৰত্যাশিত আশ্চৰ্যজনক দুৰ্ঘটনা হিচাপে যদিও বিভিন্ন প্ৰতিক্ৰিয়া কৰিছে, মই পিছে সাধাৰণভাৱেই গ্ৰহণ কৰিছোঁ। বন্ধৰ পৰা উভতি অহাৰে পৰা মই মাথোঁ একেটা কথাই ভাবি আছিলোঁ, যদি মই পাছ কৰোঁ তেতিয়া কি কৰিম। এই কথাটো বন্ধত মই ঘৰতো ভাবি একো উত্তৰ পোৱা নাছিলোঁ। বিহুৰ আগে আগে অৰিয়েণ্টেল কনফাৰেন্স হোৱাত কলেজ বহুদিন বন্ধ হ'ল। বন্ধত ঘৰলৈ যোৱাৰ ইচ্ছা নাছিল, কিন্তু হোষ্টেলবোৰ কনফাৰেন্সৰ কাৰণে খালী কৰি দিব লগা হোৱাত ঘৰলৈ যাবলৈ বাধ্য হ'লোঁ। এমাহৰ মূৰত যেতিয়া ঘৰৰ পৰা আহি হোষ্টেল পাইছিলোঁহি, হোষ্টেলৰ প্ৰত্যেকটো ৰুমতেই নামিছিল বেজী পৰিলে শব্দ হোৱাৰ সমান নিৰৱতা। ভাগৰে যোগৰে আহিছে যদিও কোনেও অকণমান জিৰাবলৈ, অকণমান এমাহৰ সাঁচি থোৱা কথা ক'বলৈ সময় উলিয়াব পৰা নাই। সকলো মাথো ব্যস্ত নিজৰ পঢ়া শুনাক লৈ। নিস্তব্ধ পৰিৱেশটোৰ ফালে যেতিয়া চাওঁ, তেতিয়া মাজে মাজে সকলোখিনি উৎসাহ হেৰুৱাই নিজকে প্ৰশ্ন কৰোঁ, মই যদি পাছ কৰোঁ কৰিম কি। ইয়াৰ পিছত মই আৰু পঢ়িব নোৱাৰা হৈ যাওঁ। পঢ়াৰ কিতাপ জপাই কাগজ পেঞ্চিল লৈ হিচাপ কৰিবলৈ লাগি যাওঁ। 12 মাহৰ ফিজ 12×12=144, তাৰ লগত মিছেলেনিয়াছ 22 টকা, মুঠ 164, তাৰপিছত চিট ৰেণ্ট, এই মাহৰ মেছ ডিউচ, আৰু মই ভাবিব নোৱাৰা হৈ যাওঁ। তাৰোপৰি পাছ কৰিলেতো এক্সামিনেশ্যন ফিজ আছেই, সেইটো বাৰু পাছৰ কথা, কিন্তু টেষ্টত এলাউ হোৱাৰ খবৰ পাবলৈকেই প্ৰায় 200 টকা লাগে। মাজে মাজে হঠাতে ঠিক কৰি পেলাওঁ পৰীক্ষা নিদিয়াৰ কথা, কিন্তু ল'ৰাবোৰে সুধিলে কি বুলি ক'ম, প্ৰেপাৰেশ্যন নহ'ল, এবাৰ ড্ৰপ দিলোঁ। লগে লগে কোনোবা এটাই হয়তো মোৰ হৈ মেডিকেল চাৰ্টিফিকেট এখন নি প্ৰিন্সিপালক দি দিব। পৰীক্ষা দি যদিও ফেইল কৰাৰ সম্ভাৱনা থাকে, ইয়াৰ পিছত আৰু ফেইল কৰাৰ প্ৰশ্ন নুঠে, আগৰ ৰেকৰ্ড চাই টেষ্টত এলাউ কৰি দিব। পৰীক্ষাৰ দুদিনৰ আগতে পৰিমলে খান্নাৰ কেলকুলাছখন বিচাৰি আহিছিল কিবা এটা চাবলৈ। কিবা এটা ভাবি হঠাতে কৈ পেলালোঁ, খান্নাৰ 4খন নোট আছে, মই বিচাৰিব খুজিছোঁ। কিয়, কি আৰু খান্নাৰ নোট পঢ়িবি, একদম ৰদ্দি, তাতকৈ মেইন বুক লোৱাই ভাল। কথাখিনি এনেদৰে ক'লোঁ যাতে মোৰ ফাঁকি অকণো ধৰিব নোৱাৰে। মোৰ কথা শুনি পৰিমলে ক'লে, বিপদত আমাৰ নিচিনাবোৰক সেইবোৰেই পিছে সহায় কৰে। পৰীক্ষাৰ আগতে এতিয়া আৰু অংকৰ লগত যুঁজ দিবলৈ সাহস মোৰ নাই, অলপ কম দামত দিব খোজে যদি ল'ব পাৰোঁ। 10-12 টকা দামৰ টেক্সট বুক কিনিব নোৱাৰি 4-5 টকা দামৰ খান্নাৰ মেথমেটিক্সৰ নোটছ 4খন কিনিছিলোঁ, তাকে 10 টকাত পৰিমলক দি দিলোঁ। দিবৰ সময়ত চকুৰ পানী ওলাই আহিব খুজিছিল যদিও সেই ভাৱ ঢাকি মই ক'লোঁ, টেক্সট বুক কেইখন থকাত সেইকেইখন এনেই পৰি আছিল, কোনোবা কোনোবাই ভাল বুলি কোৱাত মিছাকৈ কিনিলোঁ। পৰীক্ষা এটা এটাকৈ পাৰ হৈ গৈছিল। কেতিয়াবা পৰীক্ষাৰ বহীত লিখি থাকোঁতে হঠাতে মোৰ হাতখন ৰৈ গৈছিল, আকৌ সেই চিন্তাবোৰে জুমুৰি দি ধৰিছিল, মই যদি পাছ কৰোঁ কি হ'ব, ইয়াৰ পিছত আৰু কিমান সময় নিলিখাকৈ মই থাকি যাওঁ ক'ব নোৱাৰোঁ। ছেকেণ্ড, মিনিট, ঘণ্টা, এইদৰে 3 ঘণ্টা পাৰ হৈ যায়। আনছাৰ স্ক্ৰিপ্টবোৰ এখন এখনকৈ ইনভিজিলেটৰে লৈ যায়। পৰীক্ষা কি দিলোঁ মই নিজেই নাজানো, মাত্ৰ ৰৈ থাকিলোঁ ৰমেনহঁতৰ উৎপাতত। মই জানিছিলোঁ পৰীক্ষাৰ ৰিজাল্ট কি হ'ব, কিন্তু সিহঁতে নুশুনে। তাহাঁতৰ এটাই কথা, কটনত টেষ্টত কোনো ফেইল নকৰে। ঘৰৰ পৰা আহিবৰ সময়ত মায়ে মোক মাথো 75 টকা দি কৈছিল, আৰু একোকে দিব নোৱাৰিলোঁ, ভালকৈ পৰীক্ষাটো দিবি, কিবা দৰকাৰ হ'লে আৰু লিখিবি, নেখাই হ'লেও পঠিয়াম। আৰু কিবা দৰকাৰ, মই আৰু একো ক'ব নোৱাৰিলোঁ। মোৰ চকুপানী দুধাৰি বৈ আহিছিল। হঠাতে দুদিনৰ আগৰ মাৰ কথাটো মনত পৰিছিল। সেইদিনা মায়ে কান্দিছিল ইনাই বিনাই, মানুহ মৰিলে যেনেকৈ কান্দে ঠিক সেইদৰে। অৱশ্যে সেইদিনা মানুহ কোনো মৰা নাছিল, মৰিছিল আমাৰ বগী গাইজনী। গৰু মৰাৰ কাৰণে এনেকৈ কন্দাৰ কথা শুনিলে ইয়াত সকলোৱে হাঁহিব, ক'ব বাজে চেণ্টিমেণ্টেল, কিন্তু মাক সেইদিনা একো বুজাব পৰা নাছিলোঁ, কাৰণ গৰুজনী মৰা মানেই আৰু মোলৈ 15 টকা পঠোৱাটো কমি যোৱা, গৰুজনীৰ গাখীৰ বেছিয়েই
15 টকা মোৰ কাৰণে উপাৰ্জন কৰিছিল। এই উপাৰ্জনৰ বাট বন্ধ হৈ গ'ল। নতুন গৰু এজনী কিনিব পৰাৰ সামৰ্থ্য মা দেউতাৰ নাই। মোৰ কাৰণে সেই 15 টকা উপাৰ্জন কৰিবৰ কাৰণে মা আৰু দেউতাই আৰু 2 ঘণ্টা কমকৈ শুব লাগিব। ৰাতি লেম্প জ্বলাই মায়ে কাপোৰ বব লাগিব। বন্ধত ডাঙৰখন দদাইদেউৰ তালৈ গৈছিলোঁ। আহিবৰ সময়ত 5 টকা দিছিল। যোৱা বন্ধৰ পিছত হোষ্টেললৈ আহি এইবাৰ মাথো 10 টকাহে ডাঙৰখন দদাইদেউৰ পৰা পালোঁ, কাৰণ মই হোষ্টেললৈ যোৱা 15 তাৰিখেহে আহিলোঁ। মাহে 30 টকা হ'লে 15 দিনত 15 টকা হয়, ঠিক হিচাপ কৰিয়ে দিছে। এবাৰ ভাবিলোঁ ডাঙৰখন দদাইদেউলৈকে লিখোঁ নেকি, কিন্তু লিখিম কিটো সাহসত? যিজন মানুহে দিন হিচাপেৰে হিচাপ কৰি পইচা পঠাই কৰ্তব্য পালন কৰে, তেনে এজনলৈ 100-200 বিচৰাৰ যুক্তিয়ে বা ক'ত? তাৰোপৰি লিখিলেনো কি হ'ব? তেখেতে হয়তো মোক ক'ব, কোনে কৈছিল গুৱাহাটীত পঢ়িবলৈ যাবলৈ? মোৰ কাৰণে 30 টকা দিছে, সেয়াই যথেষ্ট। মোৰ লগত পইচা খৰচ কৰাৰ পৰা তেখেতৰনো কি লাভ হ'ব? এদিন দেউতাও দেখোন ঘৰখনৰ সকলোকে নিজৰ বুলি আঁকোৱালি লৈছিল, কিন্তু কাৰ পৰা কি পালে? দেউতাক দেখিলে পৰিয়ালৰ সকলোবোৰে এতিয়া লাজ পায়, অপমান পায়, দৰিদ্ৰতাক লৈ মাথো উপহাস কৰে। দেউতাই যিটো ভুল কৰিলে, সেই একেটা ভুল ডাঙৰখন দদাইদেউহঁতে কৰাৰ যুক্তি ক'ত? দেউতাই যদি এদিন ভাবিব পাৰিলেহেঁতেন মোৰ কাৰণে এখন নিজা ঘৰ আছে, মোৰ সন্তান আছে, তেতিয়া মোৰ জানো এনে অৱস্থা হ'লহেঁতেন। ভৱিষ্যতে যদি দেখে মোৰ পৰা কিবা উপকাৰ হৈছে, তেতিয়া নিশ্চয় সহায় কৰিবলৈ আগবাঢ়ি আহিব। কিন্তু এতিয়ানো কি সাহসত এনেকৈ জুৱা খেলিব? ঠিকটো নাই, মই ভৱিষ্যতে কি কৰোঁ? মৰম চেনেহ এইবোৰ কথা আজিৰ জগতত সম্পূৰ্ণ অচল। মানুহৰ প্ৰয়োজন মাথো স্বাৰ্থ পূৰাবৰ কাৰণে। মৰম চেনেহ দায়িত্ব সকলোতে আজিৰ যুগত স্বাৰ্থৰ পিছে পিছেহে দৌৰে। এতেকে দদাইদেউহঁতক মই দোষ দিব নোৱাৰোঁ, ঠিকটো নাই, ভৱিষ্যতে মইওতো ঠগিব পাৰোঁ। তাৰোপৰি মোৰ ভৱিষ্যতৰ কাৰণে ই এটা শিক্ষাও হৈছে। কিন্তু মোৰ দুখ লাগিল যেতিয়া আকস্মিকভাৱে বুনপেহী আৰু প্ৰফুল্ল মামাৰ পৰা টকা আহিল। মই কালি মনি অৰ্ডাৰ 2খন পাই হাঁহিব পৰা নাছিলোঁ, মই মাথো কান্দিছিলোঁ। মইতো ভবা নাছিলোঁ এনেকৈ মোলৈ টকা আহিব, মই যদি আগতে জানিলোহেঁতেন। টকাকেইটা লৈ মই মাথো কান্দিছিলোঁ। মই জানো এতিয়া বহুত দেৰি হৈ গ'ল, এতিয়াও ৰিজাল্টৰ পৰিৱৰ্তন মই কৰিব নোৱাৰোঁ। ৰিজাল্ট কালিয়ে দিলে, ফিজ নিদিয়াৰ কাৰণে উইথল হৈ আছিল। বুনপেহী আৰু প্ৰফুল্ল মামাৰ পৰা পোৱা পইচাকেইটা লৈ গৈ ৰমেনে দুপৰীয়া মোৰ ৰিজাল্টটো উলিয়াই আনিলে। ৰিজাল্ট দেখি সকলো আচৰিত, সকলো বিমূঢ়, সকলো দুঃখিত। কিন্তু আচৰিত হোৱা নাই মই, দুখ কৰা নাই মই। এটা স্বাভাৱিক সত্যৰ দৰেই মই 166 টকাৰ ক্লিয়াৰেন্স ৰচিদখনৰ ওপৰৰ নট প্ৰমোটেড বুলি লিখি দিয়া আখৰকেইটা গ্ৰহণ কৰিছোঁ। ৰমেনহঁত নিস্তব্ধ হৈ নিজ নিজ বিচনাত পৰি আছে। মোৰ লগত সিহঁতেও পাছ কৰাৰ আনন্দখিনি কৰিব পৰা নাই। লাহে লাহে হোষ্টেলটো নিশাৰ নিস্তব্ধতাত নিজম পৰি আহিছে। হঠাতে জানো কি মন গ'ল, কাগজ এখন টান মাৰি আনি লিখিবলৈ আৰম্ভ কৰিলোঁ। কৰবি, মই নাজানো মোৰ চিঠিখন তুমি কেনেকৈ ল'বা। এইখনেই মোৰ তোমালৈ লিখা প্ৰথম, হয়তো এইখনেই শেষ চিঠি। তুমি পাছ কৰা খবৰ লৈ তোমাৰ ঘৰলৈ মাতিছিলা, কিন্তু সেই খবৰ মই তোমাক জনাবগৈ নোৱাৰিলোঁ। মোৰ অকৃতকাৰ্যতাৰ খবৰ তুমি কেনেদৰে ল'বা নাজানো, কিন্তু মই অতি সহজ কিবা এটাৰ দৰেই লৈছোঁ। পৰাজয়েৰে আৰম্ভ হোৱা এটা জীৱনৰ এটা খণ্ড পৰাজয়তেই শেষ হৈ গ'ল। তুমি মোৰ বিষয়ে একো নাজানা, তুমি সোধা নাই, ময়ো কোৱা নাই। ষ্টেজৰ ওপৰত কবিতা আবৃত্তি কৰা এটা ল'ৰাক দেখি তুমি এদিন ভাল পাইছিলা। সেই ল'ৰাটোৰ পৰা একো নাপালেও তুমি অন্তৰৰ অকণমান সঁচা মৰম পাইছিলা, আৰু সেই সঁচা মৰমৰ মাজতেই সেই ল'ৰাটোৱে বহুতো সপোন ৰচিছিল। সপোন জানো বাস্তৱ হয় কৰবি, তুমিয়ে মই আকাশত উৰাৰ স্বপ্ন দেখিব পাৰোঁ,
কিন্তু উড়িবৰ কাৰণেতো পাখি দুখনো লাগিব। পাখি থাকিলেও সেই পাখিত আছে মাথো বাৰুদৰ ধোঁৱাৰে চিৰদিনৰ কাৰণে পংগু হৈ যোৱা এটা হেৰুৱা আশা। তুমি দেউতাই আনি দিয়া ধুনীয়া শাড়ীবোৰ নিপিন্ধি মুগাৰ ৰিহা মেখেলাযোৰৰ মাজত সৌন্দৰ্য বিচাৰি পাব পাৰা, কিন্তু মই যিখন পৃথিৱীৰ পৰা আহিছোঁ তাত তুমি একোৱেই নাপাবা। বাস্তৱৰ লগত যুঁজি যুঁজি ভাগৰি পৰা মা দেউতা, মই হোষ্টেলত মাছে মাংসই খাই আৰামত থকাৰ কাৰণে তাত লঘোণ দিয়া মা দেউতাৰ সন্মুখত তোমাৰ স্থানটো মাথো কল্পনা কৰি লোৱা। ষ্টেজৰ ওপৰত কবিতা পঢ়া ল'ৰাটো ভাল পোৱা যিমান সহজ, কাইলৈ বাটৰ ভিকহুৰ দৰে ঘূৰি ফুৰা ল'ৰাটোক ভাল পোৱা সহজ নহয় কৰবি। মোক লগ পোৱাটো তোমাৰ জীৱনৰ কাৰণে এটা দুৰ্ঘটনা যদিও মোৰ কাৰণে চিৰস্মৰণীয় কিবা এটা বুজাব নোৱাৰা অক্ষত স্তম্ভ। এটা সাধাৰণ দুৰ্ঘটনাৰ দৰেই মোক পাহৰি তুমি আকৌ নতুন জীৱন আৰম্ভ কৰা, তাৰ কাৰণে মোৰ কোনো আক্ষেপ নাথাকে। মোৰ নিচিনা মানুহবোৰে মাথো অকণমান সঁচা ভাল পোৱা দিব পাৰে, কিন্তু সেই ভালপোৱাক ধৰি ৰখাৰ সামৰ্থ্য মোৰ অকণো নাই। তুমি মোক ক'ব পাৰা ভণ্ড ঠগ মিছলীয়া, মই তাক নিৰ্বিকাৰভাৱে মানি ল'ম। কাৰণ জানা, আমাৰ জন্মই আমাক শিকাইছে মাথো অভিনয় কৰি যাবলৈ। সেয়েহে ইয়াকো মই মোৰ জীৱনৰ এখন অভিনয়ৰ যৱনিকা স্বৰূপেই গ্ৰহণ কৰিছোঁ। তুমি মোক সুধিছিলা এদিন, মোৰ মাজতে তুমি জানো দীপাক বিচাৰি পাব নোৱাৰিবা। সেইদিনা মোৰ উত্তৰ একো নাছিল, কিন্তু আজি সেই প্ৰশ্নটোকে তোমাক মোৰ আকৌ সুধিবলৈ মন গৈছে। মোক জানো তুমি দীপাৰ দৰে ল'ব নোৱাৰিবা। দীপাই মোৰ পৰা একো বিচৰা নাছিল। দীপাৰ মাজত মই বিচাৰি পাইছিলোঁ বন্ধু বন্ধু লগা এজনী মোৰ সঁচা বাইদেউৰ মৰম। তুমিও জানো বন্ধুত্বৰ মৰমেৰে মোৰ স্মৃতিবোৰ বান্ধি ৰাখিব নোৱাৰিবা। দীপাক মই একো দিব নোৱাৰাৰ কাৰণে দীপাৰ অকণো আক্ষেপ নাই, তাই মোৰ পৰা একো বিচৰাও নাছিল। তুমি যদি মোৰ পৰা সঁচা মৰমতকৈ আৰু কিবা বিচাৰিছা তাক মই কোনোদিনেই দিব নোৱাৰিম। চিৰদিনৰ কাৰণে আক্ষেপ এটাই মাথো ৰৈ যাব যদি তুমি মোৰ মৰমতকৈ আৰু কিবা এটা বিচাৰি দিয়া। মোৰ অসমৰ্থতাক তুমি ক্ষমা কৰিবা। এই চিঠি তোমাৰ হাতত পৰাৰ আগতেই মই তোমাৰ পৰা বহু দূৰলৈ আঁতৰি যাম, কিন্তু মনৰ পৰা সেয়া মই একো নাজানো। তুমি মাথো জ্বলি থাকিবা দূৰ আকাশত এটা তৰাৰ দৰে, আৰু সেই তৰাৰ স্নিগ্ধ পোহৰত মই আকৌ তোমাক নতুনকৈ লগ পোৱাৰ চেষ্টা কৰিম। জীৱনত যদি কেতিয়াবা প্ৰতিষ্ঠা লাভ কৰিব পাৰোঁ আকৌ মই উভতি আহিম, তথাপি এই পথ বহু দূৰ, সিমান দিন তোমাৰ কাৰণে ধৈৰ্য ধৰা হয়তো সম্ভৱ নহ'ব। সেইবাবে মোক জানো এটা দুৰ্ঘটনাৰ দৰেই পাহৰি যাব নোৱাৰিবা। এদিন মোৰ কবিতাক ভাল পাই মোক ভাল পাবলৈ আৰম্ভ কৰিছিলা, শেষ বিদায় ল'বৰ সময়তো তোমাক মই একোৱেই দিব নোৱাৰিলোঁ নিজৰ বুলি। তথাপি তোমাৰ কাৰণে মাথো দি গ'লোঁ কেইটামান আনৰ কথা কি মোৰ অন্তৰৰ উপলব্ধিৰে, তুমি মাথো তাৰ মাজতে মোক বিচাৰি ল'বা। I love thee with a love I seem to lose. With my lost saints, I love thee with breath, smiles, tears of all my life, and if God choose, I shall but love thee better after death. Siro dinor moromere, tomar nir. চিঠিখন ধুনীয়াকৈ জাপি এনভেলপ এটাৰ মাজত সোমোৱালোঁ। হঠাতে কি মন গ'ল জানো, চিঠিখন আকৌ পঢ়িলোঁ প্ৰথমৰ পৰা। পঢ়োঁতে পঢ়োঁতে মোৰ প্ৰথমবাৰৰ কাৰণে চকুৰ কোণ দুটা তিতি গ'ল। চিৰদিন কান্দি কান্দি হয়তো মই কান্দিবলৈকে পাহৰি গৈছিলোঁ, হয়তো মোৰ চকু পানীবোৰ শেষ হৈ গৈছিল। কিন্তু এইবাৰ গাল দুখনৰ ওপৰেদি দুধাৰী চকুলো বৈ আহিল। মই মুচি দিয়াৰ চেষ্টা একেবাৰে নকৰিলোঁ। হঠাতে দুটুপাল চকুপানী মোৰ নামটোৰ ওপৰত পৰি নামটো পঢ়িব নোৱাৰা কৰি দিলে। এইটো নাম মোক কৰবীয়ে দিছিল। কৰবীয়ে এদিন কৈছিল, তোমাক মই নীৰ বুলিয়েই মাতিম দেই, আমি জানো এটা
অকণমানি নীৰ সাজিবলৈ চেষ্টা কৰা নাই? সেইদিনা মোৰ কোনো উত্তৰ নাছিল। আজি এই নামটো, যিটো নাম হয়তো জীৱনত মই প্ৰথম আৰু শেষবাৰৰ কাৰণে লিখিলোঁ, মোৰ চকুৰ পানীৰে ক্ষত বিক্ষত কৰি দিয়াটো মোৰ কোনো আক্ষেপ নাই। এটা চিৰ সত্যৰ দৰেই মাথো পঢ়িব নোৱাৰা মোৰ নামটো বহু সময় চাই থাকিলোঁ। চিঠিখন লেটাৰ বক্সত জমা দিবৰ কাৰণে মই ৰুমটোৰ পৰা ওলাই আহিলোঁ। নিস্তব্ধ হোষ্টেলটোৰ বাৰাণ্ডাখন পাৰ হৈ গেটৰ ওচৰ পালোহি। চাৰিওফালে নিস্তব্ধ, নিমাত, সন্মুখত মাথো এজাক নিশাৰ আন্ধাৰ। দীঘলি পুখুৰীৰ শীতল বতাহজাকে মোৰ গাটো অলপ কঁপাই তুলিলে। ইমান পৰে শ্ৰোতাসকলে উপন্যাস পাঠ অনুষ্ঠানত নবীন বৰুৱা ৰচিত কটন কলেজ উপন্যাসখনিৰ ধাৰাবাহিক পাঠৰ ষোড়শ তথা অন্তিম খণ্ডটি শুনিলে। পাঠ আগবঢ়ালে ৰাহুল গৌতম শৰ্মাই। বিভিন্ন চৰিত্ৰত অভিনয় কৰিলে কৰবী, থুৰীয়া শইকীয়া, ৰমেনৰ মাক, অনামিকা বৰদলৈ বৰুৱা, পৰিমল, শৈলেন কলিতা, সোণ দদাইদেউ, প্ৰশান্ত কুমাৰ বৰুৱা আৰু নিৰঞ্জন ৰাহুল গৌতম শৰ্মা। শীৰ্ষ গীতৰ ৰচনা নৱকান্ত বৰুৱাৰ। গীতটি কটন কলেজ শতবাৰ্ষিকী উদযাপন সমিতিৰ পৰা লোৱা হৈছে। সংগীত মনদীপ মহন্তৰ। উপন্যাস পাঠৰ প্ৰযোজনা ইন্দ্ৰজিৎ দাসৰ।